চৈধ্য এপ্ৰিলত বিহু নৃত্যৰে ইতিহাস গঢ়াৰ লক্ষ্য। অবিৰত অনুশীলনেৰে সাজু হৈছে ৰাজ্যৰ 11,000 বিহুৱা বিহুৱতী। তেজপুৰত বিহুৱা নাচনীৰ অনুশীলনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 11 এপ্ৰিলৰ পৰা 13 এপ্ৰিললৈ গুৱাহাটীৰ সৰুসজাইত চলিব বিহু নৃত্যৰ বৰ আখৰা। বিহু নৃত্যৰে অসমৰ নাম গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্তি কৰিবলৈ জিলাই জিলাই অন্তিম আখৰাত ব্যস্ত ৰাজ্যৰ হাজাৰ হাজাৰ বিহুৱা নাচনী। আজি শোণিতপুৰ জিলাৰ বিহু আখৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ঢোলে ডগৰে বিহুৱা নাচনীয়ে আদৰি নিলে মুখ্যমন্ত্ৰীগৰাকীক। নিজেই আখৰাত উপস্থিত থাকি শোণিতপুৰ জিলাৰ ভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতীৰ অনুশীলন প্ৰত্যক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। শোণিতপুৰৰ সহস্ৰাধিক বিহুৱা নাচনীয়ে মন প্ৰাণ ঢালি বিহু নাচিলে মুখ্যমন্ত্ৰীৰ সন্মুখত। তাৰ মাজতে মামাক এফাকি বিহু গাবলৈও অনুৰোধ ভাগিনহঁতৰ। মই বিহু গাব লাগিব, বিহু গাম, আমি 14 তাৰিখে গাই আছো, ঠিক আছে। জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকীক কাষতে পাই সকলোৱে এবাৰ নিজ হাতে চুই চাবলৈ হেতাও পৰা লগালে। দহ হাজাৰতকৈ অধিক বিহুৱা আৰু বিহুৱতীয়ে অসমৰ বাপতি সাহোন বহাগ বিহু প্ৰদৰ্শন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উপস্থিত থাকিব। অসম মাতৃৰ বাবে এটা গৌৰৱৰ ক্ষণ হ'ব। আজি তেজপুৰত শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ যি প্ৰেক্টিচ আছিলে বা ছোৱালী ল'ৰাসকলে নাচিছিলে, আজি তাৰ ফাইনেল ৰিহাৰ্চেলটো মই চালোঁ। অসমৰ বিভিন্ন জেগাত আজি যোৱাকালি ফাইনেল ৰিহাৰ্চেল হৈছে। 10 তাৰিখে চববিলাক গুৱাহাটীত যাব, 11-ৰ পৰা সৰু সজাইত ৰিহাৰ্চেল কৰিব। সকলোৰে সহযোগিতা কামনা কৰোঁ। একেদৰে ধেমাজিতো অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণৰ উপস্থিতিত চলিল বিহু আখৰা। ধেমাজিৰ কছাৰী মৈদানত হোৱা অনুশীলনত অংশ ল'লে 279 গৰাকী বিহুৱতী আৰু 119 গৰাকী বিহুৱাই। সমগ্ৰ ধেমাজি ৰজন জনাই উঠিল ঢোল পেঁপা বিহু নামৰ শব্দত। ব্যতিক্ৰম নহয় তিনিচুকীয়া জিলাৰ বিহুৱা বিহুৱতী। তিনিচুকীয়াৰ সহস্ৰাধিক বিহুৱা নাচনীৰ বিহু নাচত উখল মাখল হৈ পৰিল ডিগবৈৰ জুবিলি খেলপথাৰ। আৰু এই অনুশীলন প্ৰত্যক্ষ কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, মন্ত্ৰী ৰঞ্জিত দাস, সাংসদ ৰামেশ্বৰ তেলীৰ লগতে বিধায়ক ভাস্কৰ শৰ্মাই। আনহাতে 14 এপ্ৰিললৈ সাজু হৈছে যোৰহাটৰ 8 শতাধিক বিহুৱা নাচনী, যিসকলে মন্ত্ৰী অজন্তা নেওগৰ তত্বাৱধানত যোৰহাটৰ কছাৰী মৈদানত কৰিলে অন্তিম আখৰা। এঘাৰ তাৰিখৰ পৰা গুৱাহাটীৰ সৰুসজাইত বৰ আখৰাত অংশ ল'ব এইসকল বিহুৱা নাচনীয়ে।
ব্যুরো রিপোর্ট নিউজ লাইভ।